ধনিয়া পাতৰ চাটনিখিনি মই বনাই দিছো আপুনি দালি আৰু ভাজিখিনি বনাই ল'ব দেই মোৰ একেবাৰে গাটো ভাল লগা নাই ইও কান্দিছে মই যাওঁগৈ অকণমান ৰেষ্ট কৰি লওঁ মই ধনিয়া পাতৰ চাটনিখিনি বনাই তাই একেবাৰে বৰ ভাল কাম কৰিছে যেন পাইছো একেবাৰে ভাত চাত বনাব নোৱাৰো মই এতিয়া বয়স আছে নি বাচ্চাটোক চাব লাগে সেইটো কোন আছে তাই অকল মোবাইল চাই থাকে মই পৰটোক কৈছিলো ল'ৰাক তই সেই ভাল পাই ছোৱালী নানিবি মই ভাল ছোৱালী চাই দিম নহয় তাৰ একেবাৰে মূৰত প্ৰেমৰ গোটেই কামুৰিছে কমাই বৰ মজা ৰাতিপুৱা যাওঁ নহয় ঠাণ্ডা কলত কানি কাপোৰ ধুই আকৌ ৰাতি আহি কানি কাপোৰ ধুৱ ভাতকেইটা কিয় থৈ নাযাওঁ ভাতকেইটা মই খামতো দুপৰীয়া সেইকাৰণে মই নিজে বনাই খাব আৰু মাইকেল ফালৰ কামকেইটা নিজে ঠিক কৰি দিব পাৰো চালা পুতেৰে হৈছে আৰু তাৰ কাপোৰ নাচা কিয় আগতে যে মেখেলা চাদৰ পিন্ধিছি এইবিলাক বাদ দিছে এতিয়া মতাৰ কাপোৰ ধুইছে তাইক কি কম বেলেগৰ ছোৱালী ন পুতেৰে তাক কম দে নালাগে মাইকীৰ কাপোৰ কিনিব আৰু মতাৰ কাপোৰে কিনিবি মতাৰ কাপোৰ কিনিয়ে পিন্ধিবি তাক পিন্ধাবি নিজৰ পিন্ধিবি তাকো পিন্ধাবি গোটেই ঘৰখন থান বান কৰি দিছে মা ভগৱান মোৰ যে কি হব মোৰ ঘৰখন শেষ হ'ব পাৰে তাৰ কেঁচুৱা হৈছে কষ্ট হয় আমাৰো কষ্ট হৈছিল সেই বুলি আমি পিন্ধা নাই নেকি আমি কি মতা কাপোৰ পিন্ধি বহি আছিলো নেকি